যদি আপোনালোকে স্বচ্ছ ভাৰত মিছনৰ গ্ৰামীণৰ আণ্ডাৰত চৰকাৰী লেট্ৰিনখনৰ বাবে আপোনালোকে আবেদন কৰিছিলে আৰু এই যিহেতু এই চৰকাৰী লেট্ৰিনখনৰ বাবে আবেদন কৰিলে আমাৰ অসম চৰকাৰে 18,000 টকা কৰি আমাৰ বেংক একাউণ্টলৈ দিয়া হ'ব বুলি কৈছিলে আৰু এই 18,000 টকাটো যদি আপোনাৰ দুইটা কিস্তিত 9,000 9,000কৈ লাভ কৰা নাই তেন্তে আপোনালোকে এপ্লাই কৰাৰ পিছত 5টা ষ্টেপ কমপ্লিট হ'ব লাগে আপোনাৰ ষ্টেটাছটো সেই 5টা ষ্টেপটো আপোনাৰ কমপ্লিট হৈছে নে নাই আপোনালোকে হবিয়াক আপোনাৰ মোবাইল ফোনটোৰ যদি আপোনালোকে ঘৰতে বহি প্ৰথমে চেক কৰক যে আপোনাৰ সেই 5টা ষ্টেপটো কমপ্লিট হৈছে নাই তেন যদি আপোনাৰ 5টা ষ্টেপটো কমপ্লিট হ'ব হৈছে তেন্তে আপোনালোকে নিশ্চয় কেইদিনমান পিছত টকাটো পাই যাব যদি হৈ গৈছে কিবা আপোনাৰ বেংকটো চেক কৰিব আপোনাৰ আধাৰ সৈতে পাছবুকটো লিংক আছে নাই যিয়ে নহওক আপোনালোকে প্ৰথমে আপোনালোকে চেক কৰি লওক যে আপোনাৰ এই 5টা ষ্টেপটো কমপ্লিট হৈছে নাই তাৰবাবে আপোনালোকে এই স্বচ্ছ ভাৰত মিছনৰ অফিচৰ পৰ্টেলটোৱে আহিব লাগিব আপোনালোকে এই পৰ্টেললৈ আহিবলৈ ভিডিঅ' ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে সেই লিংকত ক্লিক কৰি ডাইৰেক্ট এটা পৰ্টেললৈ আহিব পাৰিব তাৰপিছত আপোনালোকে তলফালে যাব ইয়াত আহি আপোনালোকে কেইবাখনো অপশ্যন পাব ইয়াৰ পৰা আপোনালোকে এপ্লিকেশ্যন ফৰ IHSL ডাছবৰ্ড আছে যে এই ফোনটোত ক্লিক কৰিব এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেধৰণৰ ইণ্টাৰফেচ অপেন হ'ব এতিয়া আপোনালোকে এপ্লাই কৰা সময়ত যোন মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো ইণ্টাৰ মোবাইল নম্বৰ এই ফোনটোত বহিব এই ফোনটোত বহাই গেট অ'টিপি অপশ্যনটোত ক্লিক কৰিব সেই নম্বৰত এটা অ'টিপি আহিব সেই অ'টিপিটো আপোনালোকে ইণ্টাৰ অ'টিপি অপশ্যন আছে এই ফোনটো বহাব এই ফোনটোত বহে আপোনালোকে ইয়াত যে এটা চিকিউৰিটি কোড কেপচাৰ চাব হৈছে এই কেপচাৰটো আপোনালোকে তলত যে আছে ইণ্টাৰ চিকিউৰিটি কোড এই ফোনটোত বহাই দিব বহাই জাষ্ট আপোনালোকে চাইন ইন অপশ্যনটোত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ নেক্সট এইদৰে ইণ্টাৰফেচ এটা আহি যাব তাৰপিছত আপোনালোকে ইয়াত থ্ৰী লাইন চাব পাব এই থ্ৰী লাইনত আপোনালোকে জাষ্ট ক্লিক কৰিব এই থ্ৰী লাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে দুটা অপশ্যন আহি যাব আপোনালোকে তলত আছে ভিউ এপ্লিকেশ্যন আপোনালোকে জাষ্ট এই ভিউ এপ্লিকেশ্যন অপশ্যনটোত ক্লিক কৰিব ভিউ এপ্লিকেশ্যনৰ ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেধৰণৰ ইণ্টাৰফেচ আহি যাব এতিয়া আপোনালোকে এই 5টা ষ্টেপটো কমপ্লিট হৈছে নাই চেক কৰিবলৈ আপোনাৰ ইয়াত যে আছে ট্ৰেক ষ্টেটাছ জাষ্ট আপোনালোকে ট্ৰেক ষ্টেটাছ অপশ্যনটোত ক্লিক কৰি দিব ট্ৰেক ষ্টেটাছ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাপৰে এইদৰে ইণ্টাৰফেচ আহিব আপোনালোকে তলফালে আহিব তলফালে আহি আপোনালোকে চাপৰে ইয়াত 5টা অপশ্যন আছে এই 5টা অপশ্যনটোত যেনেকৈ মোৰটো হোৱা নাই এইদৰে যদি আপোনালোকৰ হৈ থাকে তেন্তে আপোনালোকৰ টকাটো নুমাব কাৰণ মোৰ এটাৰ এনেকুৱা পূৰা কমপ্লিট হৈ গ'ল এটাটো এইদৰে হোৱা নাই সেইবাবে মোৰ টকাটো এইটো সোমোৱা নাই আপোনালোকে চাব পাইছে ন যদি এই 5টা ষ্টেপটো কমপ্লিট নহয় আপোনালোকৰ টকাটো সোমাব সেইবাবে আপোনালোকে অপেক্ষা কৰক কেইদিন যদি এই ষ্টেপটো কমপ্লিট হৈ যায় তেন্তেহে আপোনালোকে টকাটো লাভ কৰিব পাৰিব।